আমুল দ্য টেস্ট অফ ইন্ডিয়া উজ্জীবন উন্নত ব্যাংকিং উন্নত জীবন আইডিয়া 4G দেখতে যাও বেজিজক উইথ আনলিমিটেড রিচার্জেস হেৰি মই এবাৰ এটা ফাইল টেস্ট কৰিব লাগে মইটো ফালি পেলাব নোৱাৰো পুৰি পেলাব নোৱাৰো ধৰা পৰি যাম মই কি কৰিলো জানে কি কৰিলে আপুনি ফান পাতি হাতটা নিগনি ধৰি আনি ফাইল থকা ড্ৰয়াৰত সুমুৱাই দি তলা লগাই দিলে তাৰ পিছত কাম শেষ ড্ৰয়াৰৰ ভিতৰত থকা নিগনিয়ে গোটেই ৰাতি ভোকৰ তাৰণাত ফাইলৰ এটা এটা পেজ কুটি পেলালে পিছদিনা মই সেই ড্ৰয়াৰটো খুলি দিলোঁ নিগনি দৌৰি পলাল নিগনিয়ে ভোকৰ আহাৰ পালে আৰু মই বিপদৰ পৰা বাচি গ'লো জিঅ' আৰু জিনে দৌ আৰু এতিয়া কওকচোন আপোনাক মোক কিমান দিব লাগিব বলক বাহিৰৰ পৰা আহোঁ আহক আচ্ছা এতিয়া কওকচোন এতিয়া জিৰ' টলাৰেঞ্চৰ যুগটো জিৰ' টলাৰেঞ্চৰ যুগ দেখি এতিয়ালৈকে 120 চৰকাৰী কৰ্মচাৰীক এচ কৰি নিলে তাৰে 118 আমাৰ অসমীয়া আমাৰ অসমীয়াৰ ওপৰত এনেও অলপ চকুটো বেছিতো আৰু বাকী অনা অসমীয়াটো আপোনাৰ মহাত্মা গান্ধীয়ে আমি আকৌ খোজ খাই বৃহৎ ঘৰটো গুৱাহাটী যাব নাও সেয়ে ভেজিলেন্স কেমেৰামেনে আমাৰ ঘৰটোহে দেখা পায় বাহিৰৰ অফিচাৰবোৰে আকৌ দিল্লী মুম্বাই বাংগালোৰ কেলকাতা চেন্নাই আদি যে বৃহৎ বৃহৎ অট্টালিকাবোৰ বনায় আমাৰ মানুহবোৰেতো এইবোৰ ঢুকিয়াই নাপায় আৰু মোৰ বচ আছিল শ্ৰীবাস্তৱে তেওঁহে মোক বুদ্ধিটো দিলে সেয়েহে মই ডাঙৰ ঘৰটো দিল্লীত বনাই ইয়াত মই সেই বেনামী সম্পত্তিহে ৰাখিছো আপুনি দেখিছো বেছ বুদ্ধিয়ক বাৰু এতিয়া কি দিব লাগে কওক মই এনেইতো পেঞ্চনৰ ভোকা নহয় মানে পত্নীৰ খেচখেচনি দি আহিব লগা হ'ল আপোনাৰ কাহিনী শুনি আমাৰ মুখৰ মাত ধৰিছে আপুনি যি দিয়ে তাকে দিয়ক আপুনি এই 20,000 ৰাখক কামটো হৈ গ'লে মোক ফোন এটা কৰিব যি লাগে মই দি যাম আপুনি চিন্তা নকৰিব 20,000 এইবাৰ দেখিছোঁ উৰুকা চিতল মাছৰে উৰুকা হ'ব আপুনি চিন্তা কৰিব নালাগে আপোনাৰ কাম হ'ল বুলিয়ে ধৰক এয়াহে প্ৰফেচনেলিজিম আই লাইক ইট থেংক ইউ দাদা বিৰাজ তুমি ছোৱালীজনীৰ ঘৰটো চিনি পোৱা নহয় পাওঁ ভিন্দু মই আগে এবাৰ দুবাৰ গৈছো তোমাৰ চিনাকি কেনেকৈ ছোৱালীজনী ককায়েক মোৰ লগত পঢ়িছিল ছোৱালীজনীৰ নামটোকে সোধা নাই নহয় কি নাম তাইৰ তাইৰ নাম বিজুলী বিজুলী কিজানি বিজুলী জিলিকাই তোলে মোৰ জীৱন পঢ়া শুনা কিমানলৈ কৰা বোধহয় BA লৈকে পঢ়া কিন্তু পাছ কৰিলে নাই সেইটোহে মই নাজানো হ'ব দিয়া BA MA এইবিলাক আমাৰ দৰকাৰ নাই মুঠতে ছোৱালীজনী আৰু পৰিয়ালটো ভাল হ'লেই আচল কথা বাইদেৱে ছোৱালীজনীৰ ঘৰত কোন কোন আছে সৰু পৰিয়াল ভিন্দু বিজুলী মাক আৰু তাইৰ ককায়েক থাকে কিয় দেউতাক নাই তেওঁ কেইবছৰমানৰ আগতে ঢুকালে বেছি দূৰ নহয় চাগে নহয় হয় পালোৱে ওচৰতে ওচৰতে হয় আহক ভিন্দু বেছি এটা দূৰ নহয় হয় ঘৰ এইটোৱে এইটোৱে নহয় বিৰাজ হয় তুমি তেওঁলোকক কৈছিলা নে আমি আহিম বুলি কৈ ৰাখিছো দাদা বলক বলা আহক ভিন্দু এইটোৱে ঘৰ বিৰাজ খুৰী আহা আহা আপোনালোক ভিতৰলৈকে আহক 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 সোমাই আহক বহকচোন অৰূপ বহ খুৰীদ এয়া অৰূপ নমস্কাৰ আৰু এয়া মোৰ ভিন্দু মানে অৰূপৰ দাদা নমস্কাৰ আপোনালোক বহক মই বিজুলীক মাতি দিছো ভাল বাৰু
অপারেশনত নামিছো যেতিয়া বিয়াখন পাতিহে হেৰিম। কপালেহে কপাল, কপালত বা কি লিখা আছে ভগৱানেহে জানে। এয়া বিজুলী, মোৰ একমাত্ৰ ছোৱালী। কথাটো তেতিয়া হলে ময়ে আৰম্ভ কৰোঁ। অৰূপ মোৰ ভাই, ই পেঞ্চন অফিচৰ ছুপাৰিণ্টেণ্ডেণ্ট। গুৱাহাটীত আমাৰ ঘৰ মাটি আছে। অৱশ্যে দেউতা এৰি থৈ যোৱাহে সম্পত্তি। তোমালোকৰ দেউতা আছে নহয়? নাই, দেউতা কেতিয়াবাই ঢুকাল, মাহে আছে। আমাৰো একেই, এখেতে আমাক এৰি থৈ যোৱা বহু বছৰ হল। আপোনাৰ ডাঙৰ ল'ৰা? ই শ্বিলঙত চাকৰি কৰে নহয়, ছুটিয়ে নাপায়। ছুটি পালেহে ঘৰলৈ আহে। আজিকালি শ্বিলং দুঘণ্টাৰহে বাট। তথাপিও ঘৰৰ পৰা বহুত দূৰত যে, এতিয়া ঘৰখনত প্ৰাণী বুলিবলৈ বিজুলী আৰু মইহে। এইটো জীৱন। এতিয়া মূল কথালৈ আহোঁ। আমি যিমান পাৰোঁ সোনকালে অৰূপৰ বিয়াখন পাতিব বিচাৰিছোঁ। সেয়ে আপোনাৰ ছোৱালীজনীক চাবলৈ আহিছোঁ। যদি ল'ৰা ছোৱালী মন মিলে, মানে দুয়োৰে দুয়োকে পচন্দ কৰে, তেতিয়াহ'লে আমি আগবাঢ়িব পাৰোঁ। আৰু মই জ্যোতিষশাস্ত্ৰক বিশ্বাস কৰোঁ। যদি দুয়োজনৰ সোঁৱৰণিখন এবাৰ মিলাই চাব পাৰোঁ, আপোনালোকে কি কয়? আপুনি আমাক তুমি বুলিয়ে ক'ব। হয়। এতিয়া মূল কথাখিনিলৈ আহোঁ। তোমালোকে কেনেকে আগবাঢ়া মোক কবা। বিয়াৰ আগতে দুই দুয়োকে জনাৰ খুবেই প্ৰয়োজন। সেইটো হয়। গতিকে দুই দুয়োকে লগ পাওক, কথা পাতক। যদি তেওঁলোকৰ মন মিলে, আমাৰ কি আপত্তি আছে? নে কি কওঁ ৰূপ? তহঁতে যি ভাল দেখ। আমি অকলে ভাল দেখিলে নহব নহয়। বিয়াৰ পিছত তহঁত দুয়োটা একেলগে গোটেই জীৱনটো কটাবি। তুমি ঠিকে কৈছা ৰূপ। তোৰ যদি কিবা ক'বলগীয়া আছে ক। মইনো কি ক'ম, বিৰাজৰ পৰা এখেতৰ ফোন নম্বৰটো ল'ম আৰু এখেতক ফোন কৰি এখেতক লগ কৰি ল'ম। তুমি কি কোৱা বিজুলী? তেনেকৈ ভাল হ'ব দাদা। ঠিক আছে, আমি তেনেহ'লে আজিলৈ উঠোঁ। হয়, যোগাযোগ কৰি থাকিব। আমি তেনেহ'লে আহোঁ। মই তোমাৰ নম্বৰটো অৰূপদাক দিম আৰু অৰূপদাৰ নম্বৰটো তোমাক মই এছএমএছ কৰি দিম, হ'ব? হ'ব বাৰু। এদিন আমাৰ ঘৰলৈ আহিব, মায়ে লগ পালে খুবেই ভাল পাব। আগে কথাবোৰ আগবাঢ়কচোন, এদিন পিছে পৰিও যাম। তেতিয়াহ'লে দাদা, আমি উঠো নেকি? বল, আজিলৈ আহোঁ। নমস্কাৰ বিজুলী। নমস্কাৰ। আহোঁ। একদম উখানিখা বন্ধ হৈ যায়। কটা, আমি দেখোন গোটেই জীৱন মেখেলা চাদৰ পিন্ধিয়ে কটালো, আমিতো উখানিখা বন্ধ হৈ মৰা নাই। জেনাৰেশ্যন চেঞ্জ মা,
তোমালোক 20th century আর আমিবোৰ 21st century মডার্ন আর্ট লোক বাৰু হেবোৰ বাদ দে লৰাটোটো কেনেকুৱা লাগিছে অলপ বেক ডেটেড মোৰ কিন্তু সহজ সৰল যেনে লাগিছে আহা অকল সহজ হলে নহব নহয় মা মোক লাগে মডার্ন আউটলুকৰ মানুহ তোৰ মডার্ন ধাৰণা অৱশ্যে ঠিক কৰিব পৰা যায় চাওঁচোন বিৰাজৰ লগত কথা পাতি চাওঁ ৰচোন এইটো পিন্ধি ল এইটো পিন্ধি লচোন বৰ গৰম দেই হেল্ল' শান্তনা অঁ ৰূপা কাণফুলিযোৰ অঁ আজি যদি আপুনি ফ্ৰী আছে আমাৰ ঘৰলৈ এপাক আহিবচোন একাপ চাহো খাম আৰু লগতে আপোনাৰ পইচাটোও দিম চাহ নহয় কফি অঁ কফি মই পাহৰিছিলোৱে ঠিক আছে মই আহি যাম মাথো আপোনালোকৰ এড্ৰেছটো মোক SMS কৰি দিব ঠিক আছে মই কৰি দিম SMS ঠিক আছে মই আহিম বাৰু ঘৰ উলিয়াওতে একো অসুবিধা হোৱা নাই নাই একো অসুবিধা হোৱা নাই আহক আহক বহকচোন আপুনি অকণমান বহক দেই মই আহি আছো প্ৰথমতে এয়া আপোনাৰ 500 টকাটো লওক চ' কুইক নাই নাই সিদিনা আপুনি মোক বৰ এম্বেৰেচিং পজিশ্যনৰ পৰা বচাইছে হা আপোনাৰ চেহেৰাটো ভগৱানে এনেদৰে বনাইছে যে আপোনাক দেখিলে বন্ধুত্ব কৰিব মন যায় থেংক ইউ চ' মাছ ৱেলকাম ৰূপা এখেত কোন চিনি নাপালো যে এখেত শান্তনা মই বজাৰত লগ পাইছিলো সেই যে সিদিনা মই পইচা নিব পাহৰি গৈছিলো এয়া মোৰ বৌ নমস্কাৰ বৌ নমস্কাৰ মোৰ নাম শান্তনা ৰূপাক সিদিনা বজাৰতে লগ পালোঁ নাজানো কিয় তেওঁৰ চেহেৰাটো দেখি তেওঁৰ লগত বন্ধুত্ব কৰিবলৈ মন গ'ল আৰু এড্ৰেছটো আছিল যিহেতু আজি ঘৰ আহি ওলালোহি শান্তনা ৰূপাত ৰূপে কোৱা সি একেজনীয়ে শান্তনা নহয়তো বৌ বৌ কি ভাবি আছা নাই নাই একো ভবা নাই তুমি বহাচোন মই চাহ একাপ কৰি আনিছোঁ বৌ ৰূপা দাদা দাদা আহিছিলিহে আকৌ ক'লৈ যাওঁ অফিচ নহয় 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 দোকানত যাম আহি পাইছহে অলপ জিৰাই পেলাই যাবি অঁ কিনো ইমান লৰালৰি হৈছে ঠিক আছে মই ৰুমতে আছোঁ অৰূপ সি এটা কোইনচিডেণ্ট আপুনি দাদাক চিনি পায় নেকি অৰূপ তোমালোক দুজনে চিনি পোৱা ক'ৰবাত তুমি কোৱা শান্তনা একেই হয় বৌ এটা কোইনচিডেণ্ট আপুনি দাদাক চিনি পায় নেকি অৰূপ তোমালোক দুজনে চিনি পোৱা ক'ৰবাত তুমি কোৱা শান্তনা একেই হয় বৌ মই অৰূপে কোৱা আপোনাক একেই শান্তনা আপুনি ইয়াত মই ঠিক ধৰিব পৰা নাই ভেৰি চিম্পল সিদিনা বজাৰত ৰূপাক লগ পোৱাটো এটা কোইনচিডেণ্ট আছিল আৰু ৰূপাক লগ পাবলৈ আজি ইয়ালৈ আহিলোঁ ৰূপা আপোনাৰ ভনী হোৱাটো আৰু এটা কোইনচিডেণ্ট ইমান কোইনচিডেণ্ট কি
আচৰিত। হয় বৌ, মোৰ জীৱনটোৱে আচৰিত। প্ৰথম স্বামীক মই এৰিলোঁ, দ্বিতীয় স্বামীয়ে মোক এৰিলে। ফুল অফ ইনচিডেণ্টছ, কিন্তু মই ইয়ালৈ ৰূপাক লগ পাবলৈহে আহিছিলোঁ। কোনো সম্বন্ধ গঢ়িবলৈ অহা নাই। কুল ডাউন, সব শান্ত হোৱাচোন। শান্তনা, আপুনি বহক। দাদা, তই মুখ হাত ধুই লচোন। বৌ, মই কফি বনাবলৈ যাওঁ। এই কফি ভাল পাওঁ বুলি কৈছে। তোমালোক বহা, মই কফি বনাই লৈ আহোঁ। চকু পানী যে, কান্দিবলগীয়া তেনেকুৱা একো ঘটনা ঘটা নাই। আপুনিয়ে দেখোন কৈছে এই এটা কোইনচিডেণ্ট। কফি অইন এদিন খাম দিয়ক, এতিয়া মই গৈ থাকোঁ। প্লিজ, তেনেকৈ নাযাব, আমাৰ বেয়া লাগিব। আই এম চৰি ৰূপা, মই যলৈকে যাওঁ তাতে একে ছিটুৱেশ্যন ক্ৰিয়েট হয়। এইয়া কফি ৰেডি। শান্তনা ক'ত গ'ল? শান্তনা, শান্তনাই কান্দি কাটি গুচি গ'ল বৌ। তুমি বাধা নিদিলা কিয়? মই কৈছিলোঁ, কিন্তু তেওঁ নুশুনিলে। ক'লে কফি অইন এদিন খাম। তেওঁৰ বাবে ছিটুৱেশ্যনটো এম্বাৰেছিং আছিলে। অৰূপ, অৰূপ, আহা ওলাই আহা, কফি খাওঁ আহা। পৰিস্থিতি অশান্ত কৰা শান্তনা গ'লগৈ। গৈ আছো বৌ। চোৱা ৰূপা, তেওঁ গ'লনে? ৰক্ষা, ভাগ্যে যে মই মূৰ্চা নগ'লো। মোৰ মানুহজনীলৈ বেয়াও লাগিছে। তাইৰ আকৌ বেয়া লাগিছে? এতিয়াহে বৰমতাটো ওলাইছে। শান্তনা আহোঁতে অৱস্থাটো চাবলগীয়া হৈছিল। ভিজা মেকুইতকৈ বেয়া অৱস্থা আছিলে। মুখখন শুকাই তেমি যেন হৈছিলে। হ'ব দিয়া বৌ, এতিয়া আৰু কটাঘাত নিমখ নাঢালিবা আৰু। পদে পদে জীৱন মৰণৰ সমস্যা। হ'ব, একো সমস্যা নাই, টেক ইট ইজি। অঁ দাদা, চব কথাতে তই কিয় ইমান ছিৰিয়াছ হ? টেক ইট ইজি। হ'ব হ'ব, ককায়েক ভনীয়েকৰ মাজত কাজিয়া নালাগিলেও হ'ব। ৰূপা বোলা, ভিতৰত বহুত কাম আছে। বোলা, আপুনি কেনে আছে? আপুনি নহয়, তুমি। মই মানে এবাৰ তোমাক লগ কৰিব বিচাৰিছিলো, যদি তোমাৰ অসুবিধা নহয়। কি অসুবিধা হ'ব? নিশ্চয় লগ পাম। তেন্তে কাইলৈ আবেলি ক'ত লগ পাম কৈ দিয়া, মই তোমাক ফোন কৰি ঠাইখিনিৰ কথা কৈ দিম। বিৰাজকো ক'ম নেকি? বিৰাজ, মোৰ কোনো আপত্তি নাই। আচলতে মই তোমাক অকলেহে লগ পাব বিচাৰিছিলো। হ'ব হ'ব, মই অকলে আহিম। তেন্তে কাইলৈ লগ পাম। অ'কে, চি ইউ টুমৰো। আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া। উজ্জীৱন, উন্নত বেংকিং, উন্নত জীৱন। আইডিয়া 4G, দেখতে যাও বেজিজক উইথ আনলিমিটেড রিচার্জেস।